Hello friends, welcome back to my YouTube channel DJoysonlineclass. আজি আমি আৰ্টিকলছৰ 4 নম্বৰ যেটো পাৰ্ট হেতু আলোচনা কৰিম। আহচোন আমি কেইটামান এক্সাম্পলৰ মাধ্যমেৰে তাক সমাধান কৰিবলৈ চেষ্টা কৰোঁ। লগতে যিসকলে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকৰ এটি অনুৰোধ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। তেতিয়া মোৰ সুবিধা হ'ব পৰৱৰ্তী ভিডিঅ' বনোৱাত। ঠিক আছে, আমি এতিয়া এক্সাম্পলৰ মাধ্যমেৰে সমাধান কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া আমি এক্সাম্পলৰ প্ৰথম যেটো এক্সাম্পল লৈছো উদাহৰণ লৈছো এটো হৈছে শিলং ইজ ডেশ স্কটল্যান্ড অফ ডেশ ইষ্ট। শিলংখনক আমাৰ পূব ভাৰতৰ স্কটল্যান্ড বুলি কোৱা হয়, আমি সকলোৱে জানো। সেই কাৰণে এটো যদিও এস টু কনসোনেন্ট কিন্তু শিলংখনক নিৰ্দিষ্টকৈ দেখুৱাই দিয়া হৈছে, সেই কাৰণে ইয়াত কি হ'ব শিলং ইজ দা স্কটল্যান্ড অফ ইষ্ট। ইষ্ট হৈছে পূব দিশ, পূব দিশক আমি ইষ্ট বুলি কওঁ আৰু আমি জানো চাৰিওটা দিশৰ আগতে দা ব্যৱহাৰ হ'ব, সেই কাৰণে ইয়াতো দাৰে ব্যৱহাৰ হ'ব। অৰ্থাৎ শিলং ইজ দা স্কটল্যান্ড অফ দা ইষ্ট। নেক্সট ওয়ান, হি ইজ ডেশ ইউৰোপিয়ান বাট হিজ ওয়াইফ ইজ ডেশ ইণ্ডিয়ান। তেওঁ হৈছে এজন ইউৰোপৰ বাসী কিন্তু তেওঁৰ মিছেছ কিন্তু ভাৰতীয়। ইয়াতে যদি আমি চাওঁ হি ইজ এটো ইটো হল ভাৱেল চাউনৰ আগত সদায় কি হয় এন হয়, কিন্তু ইয়াতে যেহেতু ইটোৰ উচ্চাৰণ ইউৰ দৰে হৈছে, ইয়াৰ আগতেও আমি যিখিনি উদাহৰণ লৈছিলো বা যিকেইটা পাৰ্ট বনাইছো তাত নিশ্চয় এইটো আমি কৰিছো। সেই কাৰণে যেহেতু এই ইউৰোপিয়ানটোৰ ইটো ইউৰ দৰে উচ্চাৰণ হৈছে, সেই কাৰণে ইয়াত কিন্তু এ হ'ব। কি হ'ব? এ হ'ব। অৰ্থাৎ হি ইজ এ ইউৰোপিয়ান বাট হিজ ওয়াইফ ইজ এন ইণ্ডিয়ান, কাৰণ আইটো ভাৱেল আৰু ভাৱেল হলে তাৰ আগত কি হ'ব এন হ'ব। তাৰ পিছত থাৰ্ড ওয়ান, দেয়াৰ ইজ ডেশ হোটেল ইন ডেশ চেণ্টাৰ অফ ডেশ টাউন। অৰ্থাৎ টাউনখনৰ চেণ্টাৰত মিডিলত এখন কি আছে বুলি কৈছে হোটেল আছে, এখন হোটেল। সেই কাৰণে ইয়াতে হোটেলৰ এইচটো যেহেতু কনসোনেন্ট, দেয়াৰ ইজ এ হোটেল ক'ত আছে চেণ্টাৰটো নিৰ্দিষ্টকৈ দেখাই দিছে টাউনখনৰ চেণ্টাৰত, অৰ্থাৎ সেই ঠাইটো নিৰ্দিষ্টকৈ দেখাই দিছে, সেই কাৰণে ইয়াত কি হ'ব ইন দা চেণ্টাৰ। ইয়াত যদিও সিটো কনসোনেন্ট কিন্তু ইয়াত ডাইৰে ব্যৱহাৰ হ'ব আৰু টাউনখনো নিৰ্দিষ্টকৈ দেখাই দিছে ইন দা টাউন, সেই কাৰণে বা চেণ্টাৰ অফ দা টাউন সৰি, সেই কাৰণে ইয়াতো কি হ'ব দাঁড়ি হ'ব। অৰ্থাৎ দেয়াৰ ইজ এ হোটেল ইন দা চেণ্টাৰ অফ দা টাউন, অৰ্থাৎ টাউনখনৰ মাজ ভাগত এখন কি আছে হোটেল আছে। ডেশ ৰাজধানী এক্সপ্ৰেছ ইজ ডেশ আৱাৰ লেট টুডে। ৰাজধানী এক্সপ্ৰেছ এখন ট্ৰেইনৰ নাম আৰু সেই ট্ৰেইনখন আজি লেটকৈ চলিছে। কিমান লেটকৈ চলিছে? আৱাৰ, ঘণ্টা। ঘণ্টা যেটো এইটো হাৱাৰ নহয়, এইটো আৱাৰ, যেহেতু এইচ টু সাইলেন্ট লেটাৰ, সেই কাৰণে আমি জানিবই লাগিব যে ইয়াত এন হ'ব। কি হ'ব? এন হ'ব। আৰু ৰাজধানী এক্সপ্ৰেছ এখন ট্ৰেইনৰ আগত কি হ'ব দা হ'ব, অৰ্থাৎ দা ৰাজধানী এক্সপ্ৰেছ ইজ এন আৱাৰ লেট টুডে। তাৰ পিছতো হৈছে ডেশ ইউ এ ই ইউনাইটেড আৰব এমিৰেটছ ইজ আ প্ৰস্পেৰাছ কাণ্ট্ৰি। ইউনাইটেড আৰব এমিৰেটছ এখন মানে ধন সম্পত্তিৰে ভৰি থকা এখন মানে পুৰা ভৰি থকা এখন দেশ। ইয়াত আমি আগতে কৈছিলো যে বিশেষ অৰ্থযুক্ত দেশ যিবিলাক দেশ এনেকে যেনেকে ইউ এছ এ, যেনে ইউ কে, যেনে ইউ এছ এছ আৰ, এইবিলাক যেনে বিশেষ অৰ্থযুক্ত দেশবিলাকৰ আগত সদায় আমি জানো কি হ'ব দা ব্যৱহাৰ হ'ব। সেই কাৰণে ইয়াত কি হ'ব দা ইউ এ ই ইজ আ প্ৰস্পেৰাছ কাণ্ট্ৰি। তাৰ পিছত 6 নম্বৰটো, আই ষ্ট্ৰাক হিম অন ডেশ হেড। মই তেওঁক ষ্ট্ৰাক কৰিছিলো, খুন্দিয়াই দিছিলো। ক'ত খুন্দিয়াই দিছিলো? হেডত খুন্দিয়াইছিলো, মাথাত, হয়নে নহয়? গতিকে আই ষ্ট্ৰাক হিম অন দা হেড, যেহেতু হেডটো পাৰ্টিকুলাৰলি দেখুৱাই দিয়া হৈছে, সেই কাৰণে ইয়াতো কি হ'ব দা হ'ব। অৰ্থাৎ আই ষ্ট্ৰাক হিম অন দা হেড। 7.1, you must read this Gita every day.
অৰ্থাৎ তুমি প্ৰত্যেক দিনাই গীতাখন পঢ়িবাই এতিয়া গীতা হৈছে এখন ধৰ্মগ্ৰন্থ আৰু ধৰ্মগ্ৰন্থৰ আগত আমি আগতেও কৈছিলো কি হ'ব দা হ'ব গতিকে ইয়াতে কোনো ভাৱেল কনসোনেন্ট এইবিলাক চাবলৈ দৰকাৰ নাই ইয়াতে ডাইৰেক্ট দা লিখি দিলে হৈ গ'ল অৰ্থাৎ ইউ মাষ্ট ৰিড দ্য গীতা এভৰি ডে This tea of Assam is world famous. অসমৰ চাহ world famous পৃথিৱী বিখ্যাত এতিয়া ইয়াত গোটেই অসমখনৰ কথা কৈছে ইয়াতে যদিও আসামৰ এটো বা সৰি যদিও টি টু কনসোনেন্ট কিন্তু তথাপি ইয়াত সেইটো নাহে ইয়াত কি হ'ব দা টি অফ আসাম ইজ ওয়ার্ল্ড ফেমাস কাৰণ অসমৰ চাহপাত গোটেই পৃথিৱী বিখ্যাত সেইকাৰণে ইয়াত কি হ'ব দা হ'ব তাৰপিছত দেশ ব্ৰহ্মপুত্ৰ ফ্লোজ থ্ৰু দা মিডল অফ আসাম এইটো বহুতবাৰ ট্ৰান্সলেট কৰিবলৈ আহে ট্ৰান্সলেট ইনটু ইংলিছ খুব আহে যে ব্ৰহ্মপুত্ৰ নদীখন অসমৰ মাজেৰে বৈ গৈছে আৰু ব্ৰহ্মপুত্ৰ যেহেতু এখন ৰিভাৰ আৰু ৰিভাৰ আগত কি হয় দা বহে সেইকাৰণে ইয়াটো কি হ'ব দা ব্ৰহ্মপুত্ৰ flows through the middle of Assam. The next one, Everest is this highest mountain peak in this world. Everest হৈছে পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ বা সৰি আটাইতকৈ ওখ শৃংগ হয়নে নহয় গতিকে এভাৰেষ্ট ইজ হাইয়েষ্ট হায়াৰ হাইয়েষ্ট এটো সুপাৰলেটিভ ডিগ্ৰী আৰু আমি আগতেও কৈছিলো যে সুপাৰলেটিভ ডিগ্ৰী হলে নিশ্চিন্ত ডাইৰেক্ট আমি ইয়াত দা লিখিব পাৰো আৰু ওয়াৰ্ল্ডৰ ভিতৰতে বুলি কৈছে গোটেই পৃথিৱীখনৰ কথা কৈছে গতিকে ইয়াত কি হ'ব দাই হ'ব অৰ্থাৎ Everest is the highest mountain peak in the world. The last one, I bought this umbrella yesterday. মই ছাতিটো কিনিছিলো কেতিয়া কিনিছিলো yesterday কিনিছিলো হয়নে নহয় অৰ্থাৎ I bought an umbrella yesterday হ'ব যেহেতু ইউ টু ভাৱেল আৰু ভাৱেল উচ্চাৰণৰ আগত কি হয় n হয় সেইকাৰণে কি হ'ব I bought an umbrella yesterday এতিয়া এইখিনিকে আমি পুনৰ এবাৰ আলোচনা কৰি দিছো প্ৰথমটো হৈছে Shillong is the Scotland of the East. Shillongখন হৈছে পূব ভাৰতৰ বা আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ এখন কি স্কটলেণ্ড বুলি কোৱা হয় শিলংখনক দুই নম্বৰটো হৈছে he is a European but his wife is an Indian. তেওঁ এজন ইউৰোপিয়ান কিন্তু তেওঁৰ মিছেছ কি এগৰাকী ভাৰতীয় ইয়াত ইউৰোপিয়ানৰ ইটো যেহেতু ইউৰ দৰে উচ্চাৰণ হৈছে সেই কাৰণে ইয়াত এ হৈছে আৰু ইণ্ডিয়ানৰ আইটো যেহেতু ভাৱেল সেই কাৰণে ইয়াত এন হৈছে There is a hotel in the center of the town. টাউনখনৰ মাছ মধ্যম ভাগত কি আছে এখন হোটেল আছে হোটেলৰ আগত এইটো যেহেতু কনসোনেন্ট ইয়াতে এ হৈছে আৰু চেণ্টাৰটো নিৰ্দিষ্টকৈ দেখাই দিছে চেণ্টাৰখন হেতু কাৰণে দা আৰু টাউনখনো নিৰ্দিষ্টকৈ কৈছে টাউনখনৰ মধ্যম ভাগত বুলি সেই কাৰণে তাৰ আগত কি হৈছে দা হৈছে The Rajdhani Express is an hour late today. Rajdhani Express খন আজি 1 ঘণ্টা কি হৈছে পলম হৈছে The Rajdhani Express এখন ট্ৰেইনৰ নাম আৰু ট্ৰেইনৰ নামৰ আগত কি হ'ব দা হ'ব আৰু আৱাৰ শব্দটোৰ আগত সদায় এন ব্যৱহাৰ হয় কাৰণ এইজ টু সাইলেন্ট লেটাৰ উচ্চাৰণ নহয় The UAE is a prosperous country. UAE হৈছে এখন ঐশ্বৰ্যশালী ধন সম্পত্তিৰে ভৰপূৰ এখন দেশ আৰু ইয়াতটো বিশেষ অৰ্থযুক্ত দেশ সেই কাৰণে ইয়াৰ আগত কি হৈছে দা হৈছে I struck him on the head. মই তেওঁ কোড ষ্ট্ৰাক কৰিছো কোড খুন্দিয়াইছো হেডত খুন্দিয়াইছো হয়নে নহয় এটা নিৰ্দিষ্টকৈ হেডটো দেখাই দিছে সেই কাৰণে তাৰ আগত কি হৈছে হেডৰ আগত দা হৈছে You must read the Gita every day. তুমি সদায় গীতাখন পঢ়িবা গীতা এখন ধৰ্মগ্ৰন্থ আৰু ধৰ্মগ্ৰন্থৰ আগত সদায় কি হয় দা হয় The tea of Assam is world famous. অসমৰ চাহ পৃথিৱীতে বিখ্যাত ইয়াত গোটেই অসমখনৰ চাহপাতখিনিৰ কথা কৈছে সেই কাৰণে The tea of Assam is world famous. ইয়াত টিটো ভাৱেল নে কনসোনেন্ট এইবিলাকৰ কথা নাহে The Brahmaputra flows through the middle of Assam. অৰ্থাৎ ব্ৰহ্মপুত্ৰ নদীখন অসমৰ মাজেৰে বৈ গৈছে ইয়াতে ব্ৰহ্মপুত্ৰ যেহেতু এখন নদী নামৰ আগত সদায় কি হ'ব দা বহিব The next one, Everest is the highest mountain peak in the world.
এভাৰেষ্ট হৈছে পৃথিৱীৰ ভিতৰতে সকলোতকৈ ওখ এটা শৃংগ আৰু সেই কাৰণে হাইয়েষ্ট যেহেতু সুপাৰলেটিভ ডিগ্ৰী হাইয়েষ্টটো হৈছে সুপাৰলেটিভ ডিগ্ৰী আৰু সুপাৰলেটিভ ডিগ্ৰী আগত সদায় কি হ'ব দা বহিব আৰু ওয়াৰ্ল্ডৰ ভিতৰতে সেই কাৰণে ওয়াৰ্ল্ডৰ আগতো কি হ'ব ডাই বহিব I bought an umbrella yesterday umbrella ইউটো যেহেতু ভাৱেল তাৰ আগত n বহে এটো বিশেষ ইমান টান নাছিলে আজিলৈ এইখিনিয়ে ইয়াৰ পিছত আৰু এটা পাৰ্ট আহিব তাৰ পিছত আমি আৰ্টিকেল সামৰি দিম